নমস্কাৰ, মই দৈনিক চাই আছে পিআই নিউজ। নগৰবৰৰ বন বিষয়ৰ চক্ৰ চাই চলিছে চমৰীয়াৰ নদীৰ পাৰৰ মাটি খনন কাৰ্য। বাৰে বাৰে অভিযোগ দিয়া সত্ত্বেও মাটি খননৰ চালান নিয়ে বামুণীগাঁও আঞ্চলিক বন সংমণ্ডলৰ DFO ডিম্পি বৰা। অসম চৰকাৰে গৰাখহনীয়া প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত বিভিন্ন আঁচনি হাতত লৈছে। তেনেক্ষেত্ৰত অসম চৰকাৰ বুঢ়া আঙুলি দেখুৱাই চলাই গৈছে বালিজাৰ কলহী নদী পাৰ খনন কাৰ্য। চাওঁ আহক সবিশেষ। নগৰবাৰ বন বিষয়ৰ ছত্ৰছায়াত চলিছে চমৰীয়া নদীৰ পাৰৰ মাটি খনন কাৰ্য। বাৰে বাৰে অভিযোগ দিয়া সত্ত্বেও মাটি খননৰ চালান দিয়া বামুণীগাঁও আঞ্চলিক বন মণ্ডলৰ DFO ডিম্পি বৰা। অসম চৰকাৰে গৰাখহনীয়া প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত বিভিন্ন আঁচনি হাতত লৈছে। তেনেক্ষেত্ৰত অসম চৰকাৰে বুঢ়া আঙুলি দেখুৱাই চলাই গৈছে বালিজাৰৰ কইলি নদীৰ পাৰৰ খনন কাৰ্য। দক্ষিণ কামৰূপ বৰুৱা বালিজাৰ পঞ্চায়তৰ অন্তৰ্গত কলহী নদীৰ পাৰত দিনে নিশাই চলি আছে মাটি খনন কাৰ্য। বানপানীৰ সময়ত যিকোনো মুহূৰ্ততে জহি খহি যাব পাৰে এক নং কৰি গাঁৱৰ গাঁও প্ৰধান অঞ্চল। বাৰে বাৰে DFO ডিম্পি বৰাক অভিযোগ দিয়া সত্ত্বেও মাটিখিনিৰ চালান দি ভৱিষ্যত গৰাখহনীয়া পেলাবৰ বাবে যুঁজা চলাই গৈছে। এই ক্ষেত্ৰত বৰুৱা আঞ্চলিক প্ৰেছ ক্লাবে মাটি খনন কাৰ্য বন্ধ কৰিবলৈ আহ্বান জনায় DFO ডিম্পি বৰাক।